মন্তুমন দত্তৰ আবৃত্তিৰে জ্ঞানদীপ কলিতাৰ বেকাৰ প্ৰেমিক। সেইদিনা কলেজত ভিৰৰ মাজত তোমাক প্ৰথম দেখিছিলোঁ। তোমাক দেখিয়েই চাগে মই তোমাৰ প্ৰেমত পৰিছিলোঁ সেইদিনা। আহ, সেইদিনা মোৰ কেনে লাগিছিল জানা? সমগ্ৰ পৃথিৱী যেন তেতিয়া নিদ্ৰাত্মগ্ন হৈছিল। সাৰে আছিলোঁ কেৱল তুমি আৰু মই। কিন্তু কি জানা নীলাঞ্জনা, মই কোনো দুৰন্ত প্ৰেমিক নহয় তোমাক প্ৰেমেৰে উপচাই পেলাবলৈ। মই মাথো এক বেকাৰ প্ৰেমিক, আঁতৰৰ পৰা তোমাৰ মিচিকীয়া হাঁহিটি চাই ৰ'বলৈ। তোমাৰ আগত ভালপোৱাৰ প্ৰস্তাৱ দিয়াৰ সাহস মোৰ নাই। আনকি তোমাৰ বাবে এটি প্ৰেমৰ কবিতা লিখিবলৈও মোৰ সক্ষমতা নাই নীলাঞ্জনা। মই আজীৱন অপ্ৰকাশৰ বেদনাত দগ্ধ হৈ থাকিম তোমাৰ বাবে এক বেকাৰ প্ৰেমিক হৈ।